ছাত্ৰ ছাত্ৰীসকল আজি মই বল আৰু গতি বিষয়ক সূত্ৰসমূহ এই পাঠটোৰ প্ৰশ্নৰ ওপৰত ভিত্তি কৰি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ মই প্ৰথমতে দুটা প্ৰশ্ন লিখি লৈছোঁ সন্তুলিত বল কি অসন্তুলিত বল কি এই প্ৰশ্ন দুটাৰ উত্তৰ বুজিবৰ কাৰণে মই এটা ছবি চাওঁ এতিয়া তোমালোকে দেখিছে এখন মেজৰ ওপৰত এটা এটুকুৰা ইটা থৈ দিছে আৰু ইটা টুকুৰা দুইফালে ৰছীৰে বন্ধা আছে এতিয়া এই ইটা টুকুৰাৰ যদি এক্সৰ ফালৰ পৰা আৰু ৱাইৰ ফালৰ পৰা দুইফালে সমান বল প্ৰয়োগ কৰি টনা হয় তেনে ইটা টুকুৰাই কিন্তু গতি লাভ নকৰে কিয় গতি লাভ নকৰে ইয়াৰ উত্তৰ এটাই হ'ব দুইফালৰ পৰা সমান বল প্ৰয়োগ হৈ আছে অৰ্থাৎ এই ইটা টুকুৰাৰ ওপৰত যি প্ৰল প্ৰয়োগ হৈ আছে সি সন্তুলিত অৱস্থাত আছে হ'ল তাৰপিছত এতিয়া অসন্তুলিত বল বুজিবৰ কাৰণে আমি এতিয়া যদি এক্সৰ ফালৰ পৰা বেছি বল প্ৰয়োগ কৰি দিওঁ তেতিয়াহ'লে ইটা টুকুৰাটো এক্সৰ ফালে গতি কৰিব বা ৱাইফালৰ পৰা যদি বেছি বল প্ৰয়োগ কৰি দিওঁ ৱাইফালে বেছিকৈ গতি কৰিব গতিকে বস্তুটোৰ গতিৰ সৃষ্টি হ'বৰ কাৰণে কোনোবা এফালৰ পৰা অসন্তুলিত বল প্ৰয়োগ হৈছে হয়নে মানে বেছিকৈ বল প্ৰয়োগ হৈছে অসন্তুলিত বলে কি কৰিব পাৰে বস্তু এটাৰ গতিৰ সৃষ্টি কৰিব পাৰে এতিয়া তোমালোকে ৰচী টনা খেল খেলা ৰচী টনা খেলত তোমালোকে অনুভৱ কৰিছে যোনফালে বেছি শক্তিশালী মানুহজন থাকে যাৰ বল বেছি সেইফালেই কি বেছিকৈ টানে আৰু সেইফালেই কি হয় বস্তুটো বা ৰছীডাল গতি কৰে হয়নে তোমালোকে ইতিমধ্যে এইখিনি জানা খালি জনা নাছিলা যে তোমালোকে কেনেধৰণৰ বল প্ৰয়োগ কৰি আছা সন্তুলিত বল নে অসন্তুলিত বল সন্তুলিত বল প্ৰয়োগ কৰিলে ৰছীডাল কোনোফালে নাযায় মাজতে থাকিব অসন্তুলিত বল প্ৰয়োগ হ'লে বা অৰ্থাৎ কোনোবা এফালৰ পৰা বেছিকৈ বল প্ৰয়োগ কৰিলেই ৰছীডালে এফালৰ দল এটাৰ ফালে গুচি যাব এতিয়া আমি চাওঁ এটা বাকচৰ কথা এই বাকচটো তোমালোকে দেখিছা বাকচটোত এহাল ল'ৰা ছোৱালীয়ে ঠেলি আছে এই বাকচটোৰ ওপৰত যি বল প্ৰয়োগ কৰি আছে সেই বলৰ পৰিমাণ যদি অতি কম হয় তেনেহ'লে বাকচটো কিন্তু লৰচৰ নকৰে এই বাকচটোৰ ওপৰত যদি যথেষ্ট পৰিমাণে বল প্ৰয়োগ কৰা হয় ডাঙৰ বাকচ দেখিছা তেতিয়াহে কিন্তু লৰচৰ কৰিব ইয়াৰ কাৰণটো কি চাওঁ আমি বাকচটো কম মানৰ বলৰে ঠেলিলে লৰচৰ নকৰে তাৰ কাৰণ হ'ল ঘৰখন বল প্ৰয়োগ কৰা বলৰ বিপৰীত দিশত ক্ৰিয়াশীল হয় আছে এই ঘৰখন বল পৃষ্ঠ দুখনৰ মাজত উৎপন্ন হয় তোমালোকে ইতিমধ্যে ঘৰখন বল কি পঢ়ি আহিছা যেতিয়া এটা বস্তুৰ ওপৰত আন এটা বস্তু চোঁচৰাই লৈ যোৱা হয় তেতিয়া সেই যি দুখন পৃষ্ঠ ঘৰ শনি খায় তাৰ মাজত কি বল সৃষ্টি হয় ঘৰখন বল সৃষ্টি হয় এতিয়া ইয়াতো কি হৈছে বাকচটো ঠেলি আছে বাকচটোৰ তলৰ যিখন পৃষ্ঠ আৰু যোনখন মজিয়া তাৰ মাজত কি বলে ক্ৰিয়া কৰি আছে ঘৰখন বলে ক্ৰিয়া কৰি আছে আৰু সেই বি বলটো কোন দিশত আছে আমি যোনটো ফালে ব বস্তুটো ঠেলিছোঁ তাৰ বিপৰীত দিশত আমা আমি ঠেলিছোঁ আমাৰ আগ আগলৈ তা আমাক ফালে কি কৰি আছে ঘৰখন বলটোৱে ক্ৰিয়া কৰি আছে এই ঘৰখন বল যেতিয়া আৰু আমি প্ৰয়োগ কৰা বল সন্তুলিত অৱস্থাত থাকিব তেতিয়া বস্তুটোৱে লৰচৰ নকৰে কিন্তু আমি প্ৰয়োগ কৰা বল ঘৰখন বলতকৈ যেতিয়াই বেছি হ'ব তেতিয়াই বস্তুটোৱে লৰচৰ কৰিব বা বাকচটোৱে লৰচৰ কৰিব তেনেহ'লে বুজি পাইছা যে সন্তুলিত বল আৰু অসন্তুলিত বলৰ কি ভূমিকা গ্ৰহণ কৰে বস্তু এটা লৰচৰ কৰাত বা গতি লাভ কৰাত এতিয়া যদি বস্তুৰ ওপৰত এটা অসন্তুলিত বল প্ৰয়োগ কৰা হয় তেন্তে তাৰ দ্ৰুতি অথবা গতিৰ দিশৰ পৰিৱৰ্তন হয় এতিয়া গৈ থকা বস্তু এটাৰ ওপৰত যদি অসন্তুলিত বলো প্ৰয়োগ কৰা হয় তেতিয়াহ'লে বস্তুটোৰ দ্ৰুতিৰ সলনি হ'ব বা গতিৰ দিশৰ পৰিৱৰ্তন হ'ব যেনে বেট এখন আৰু ক্ৰিকেট বল এটাৰ সহায়ত আমি বুজিব পাৰোঁ এতিয়া ক্ৰিকেট বল এটা কোনোবা ক্ৰিকেটাৰ এজনে বেটছমেনজনলৈ মাৰি দিছে বলাৰজনে বেটছমেনজনলৈ মাৰি দিছে তেওঁ কি কৰিলে বেটখনৰ জৰিয়তে অসন্তুলিত এটা বল প্ৰয়োগ কৰিলে তাৰ কাৰণে কি হ'ব বলটো যিটো দিশত আহি আছিলে তাৰ বেলেগ এটা দিশলৈ গুচি যাব তাৰপিছতে এতিয়া এতিয়া এখন ছবি চোৱা তোমালোকৰ কিতাপৰ পৰা এই ছবিখন লোৱা হৈছে এটা গিলাচৰ ওপৰত এখন কাপবৰ্ড ৰখা হৈছে আৰু তাৰ ওপৰত এটা কইঞ্চ ৰখা হৈছে এটা মুদ্ৰা ৰখা হৈছে এতিয়া কাববৰ্ডখন যদি হঠাৎ আমি টোকৰ মাৰি দি পেলাই আঁতৰাই দিওঁ তেতিয়াহ'লে কইঞ্চটো কিন্তু কাববৰ্ডখনৰ লগতে কাৰ্ডবোৰ্ডখনৰ লগতে গুচি নাযায় কি হ'ব কইঞ্চটো মুদ্ৰাটো গিলাচটোৰ ভিতৰলৈ সোমাই পৰে আৰু এটা তোমালোকে কেৰম খেলা কেৰম নিশ্চয় খেলি পাইছা কেৰমতো তেনেকুৱা ধৰণৰ তোমালোকে কলগছ খেলা নহয় কলগছ খেলোতে কি হয় যেতিয়া ষ্ট্ৰাইকটোৰে গুটিবিলাক মাৰি দিয়া হয় গুটিবিলাকৰ য' যোনটো গুটিত গৈ বল হঠাৎ প্ৰয়োগ হৈছে সেই গুটিটোহে আঁতৰি যায় কিন্তু ওপৰত জাপি থোৱা গুটিখিনি কি হৈ যায় কিন্তু তললৈ খহিহে পৰে সেই গোটেইখিনি গুটিত আঁতৰি গুচি নাযায় ইয়াৰ কাৰণ এতিয়া বুজিবৰ কাৰণে আমি এটা সূত্ৰ জানিব লাগিব এতিয়া এই সূত্ৰটো কি আমি চাম তাৰ আগতে মই তোমালোকক কৈ থওঁ বল আৰু গতিৰ বিষয়ে গেলিলেওহে বহুতো কিছুমান ধাৰণা আগবঢ়াইছিল এই ধাৰণাবোৰবিলাকক নিউটনে বিস্তৃত অধ্যয়ন চলাইছিল আৰু কেইটামান গতিৰ লগত জড়িত বুনিয়াদী সূত্ৰ আগবঢ়াইছিল এতিয়া আমি প্ৰথম যিটো তোমালোকক ঘটনা দেখুৱালোঁ যে মুদ্ৰাটো গিলাচৰ ভিতৰলৈ পৰি যায় বা দ্বিতীয় ঘটনাটো যে কেৰমৰ গুটিবিলাক আঁতৰি নাযায় ওপৰৰ গুটিখিনি তলতে পৰি যায় কাৰণকেইটা বুজিবৰ কাৰণে আমি নিউটনৰ প্ৰথম গতিসূত্ৰটো চাব লাগিব এতিয়া নিউটনৰ প্ৰথম গতিসূত্ৰটো লিখা এনেকুৱা ধৰণৰ প্ৰশ্ন আহে নিউটনৰ প্ৰথম গতিসূত্ৰটো লিখা দ্বিতীয়টো প্ৰশ্ন চোৱাচোন নিউটনৰ প্ৰথম গতিসূত্ৰক কিয় জৰতাৰ সূত্ৰ বুলি কোৱা হয় একেবাৰে ইম্পৰ্টেণ্ট কুৱেশ্যন তোমালোকে এইটো মনত ৰাখিবা তাৰ মই কৈ দিওঁ যে নিউটনৰ প্ৰথম গতি সূত্ৰটো কি প্ৰযুক্ত বলে অৱস্থাৰ পৰিৱৰ্তন কৰিবলৈ বাধ্য নকৰা পৰ্যন্ত বস্তু এটা স্থিতিশীল অথবা সৰলৰেখাই দি সুষম গতিৰে গতিশীল হৈ থাকিব এতিয়া প্ৰযুক্ত বল মানে কি প্ৰয়োগ কৰা বল প্ৰযু প্ৰযুক্ত বল প্ৰয়োগ কৰা বলে অৱস্থাৰ পৰিৱৰ্তন কৰিবলৈ বাধ্য নকৰা পৰ্যন্ত মানে বস্তু এটা যিটো অৱস্থাত আছে স্থিতিশীল অৱস্থাত থকা বস্তু এটা স্থিতিশীল অৱস্থাৰ কথা ক'ব আৰু গতিশীল অৱস্থাত থকা বস্তু এটা গতিশীল অৱস্থাতে গৈ থাকিব যেতিয়ালৈকে তাৰ ওপৰত কোনো বাহিৰাবলে ক্ৰিয়া নকৰে এতিয়া প্ৰযুক্ত বলে অৱস্থাৰ পৰিৱৰ্তন কৰিবলৈ বাধ্য নকৰা পৰ্যন্ত বস্তু এটা স্থিতিশীল অথবা সৰল ৰেখাই দি সুষম গতিৰে গতিশীল হৈ থাকিব এইটোৱেই হৈছে নিউটনৰ প্ৰথম সূত্ৰ একেবাৰে স সৰল ভাষাত যদি মই কওঁ যে ৰৈ থকা বস্তু এটা স্থিতিশীল বস্তু এটা স্থিতিশীল অৱস্থাতে থাকিব বিচাৰে আৰু গতিশীল বস্তু এটা সদায় গতি কৰি থাকিব বিচাৰে আৰু ইয়াৰ গতিৰ বা অৱস্থাৰ পৰিৱৰ্তন কেতিয়া হয় যেতিয়া তাৰ ওপৰত আমি বাহিৰৰ পৰা বল প্ৰয়োগ কৰোঁ এতিয়া চোৱা অন্য অৰ্থত সকলো বস্তুৱে নিজৰ নিজৰ গতিৰ অৱস্থাৰ পৰিৱৰ্তনৰ বিৰোধিতা কৰে বলৰ অৱৰ্তমানত বস্তুৰ স্থিতিশীল অথবা একেবেগেৰে গতি কৰি থকাৰ প্ৰৱণতাক জৰতা বুলি কোৱা হয় এতিয়া প্ৰশ্ন আহিব পাৰে জৰতাা কি জৰতা মানে কি বলৰ অৱৰ্তমানত বস্তুৰ স্থিতিশীল অৱস্থা এক স্থিতিশীল অথবা একেবেগেৰে গতি কৰি থকাৰ প্ৰৱণতাক জৰতা বোলে বা সহজকৈ ক'লে জৰতাক বোলে স্থিতিশীল বস্তু এটা সদায় স্থিতিশীল অৱস্থাতে থাকিব বিচাৰে গতিশীল বস্তু এটা সদায় গতিশীল অৱস্থাতে থাকিব বিচাৰে বস্তু এটাৰ এনে প্ৰৱণতাক আমি জৰতাা বুলি ক'ব পাৰোঁ সেইবাবে গতি বিষয়ক প্ৰথম সূত্ৰটোক জৰতাৰ সূত্ৰ বুলি কোৱা হয় মই ইয়াত প্ৰথম প্ৰ চোৱাচোন প্ৰথম প্ৰশ্নটো দিছিলোঁ নিউটনৰ প্ৰথম গতিৰ সূত্ৰটো লিখা গতি সূত্ৰটো তোমালোকে লিখিব পাৰিবা চাই পেলাই এতিয়া নিউটনৰ প্ৰথম গতিৰ সূত্ৰটো কিয় জৰতাৰ সূত্ৰ বুলি কোৱা হয় ইয়াতে উত্তৰটো তোমালোকে পালা এতিয়া ইয়াতে মই জৰতাকবোলে প্ৰশ্নটোও লিখি থৈছোঁ ভৰ আৰু জৰতাৰ সম্পৰ্ক কি চাওঁ এতিয়া ভৰ কি বস্তু তোমালোকে জানা বস্তু এটাত থকা পদাৰ্থৰ পৰিমাণক আমি কি বুলি কওঁ ভৰ বুলি কওঁ এতিয়া ভৰ আৰু জৰতাৰ সম্পৰ্ক আমি তলত দিয়াৰ দৰে দিব পাৰোঁ জৰতা হৈছে স্থিতিশীল বা গতিশীল অৱস্থাৰ পৰিৱৰ্তকক বাধা দিয়াৰ স্বাভাৱিক প্ৰৱণতা ভৰেই হৈছে জৰতাৰ মাপ এতিয়া কোনো এটা বস্তুৰ যেতিয়া ভৰ বেছি হ'ব তেতিয়াহ'লে বস্তুটোৰ কিন্তু জৰতাও বেছি হ'ব যেনে উদাহৰণ এটা দিছোঁ ধৰি লোৱা তোমাৰ হাতত এখন কিতাপ আছে যিখনৰ আয়তন যথেষ্ট ডাঙৰ আৰু এখন সৰু পাতল বহী আছে একেবাৰে সৰু পাতল বহী এতিয়া কাৰ জৰতা বেছি হ'ব বুলি ক'লে আমি কি উত্তৰ দিব লাগিব ডাঙৰ আয়তনৰ কিতাপখনৰ জৰতা বেছি হ'ব কিয়নো তাৰ ভৰ বেছি তাৰপিছতে চাওঁ আমি এই প্ৰশ্নকেইটাৰ উত্তৰ দিবলৈ তলত দিয়া কোনটো বস্তুৰ জৰতা বেছি এটা ৰবৰৰ বল আৰু এটা একে আকাৰৰ শিলৰ বল কোনটোৰ বেছি হ'ব বাৰু শিলৰ বলটোৰ বেছি হ'ব কিয় বেছি হ'ব কাৰণ শিলৰ বলটোৰ ভৰ বেছি হ'ব আকৌ দ্বিতীয়টো চোৱা এখন চাইকেল আৰু এখন ৰে'লগাড়ী কাৰ জৰতা বেছি হ'ব ৰে'লগাড়ীৰ জৰতা বেছি হ'ব আমি জানো ৰে'লগাড়ীখনৰ ওজন বেছি ভৰ বেছি হ'ব চাইকেলখনতকৈ আমিতো চাইকেলখন ঠেলাই থেলি পেলাই পেলাই দিব পাৰিম কিন্তু ৰে'লগাড়ীখনতো নোৱাৰোঁ গতিকে ৰে'লগাড়ীখনৰ ভৰ বেছি অৰ্থাৎ এই গাড়ী ৰে'লগাড়ীখনৰ জড়িত বেছি হ'ব এটা পাঁচটকীয়া মুদ্ৰা আৰু এটা এটকীয়া মুদ্ৰা কোনটোৰ জড়িতা বেছি হ'ব আমি জানো পাঁচটকীয়া মুদ্ৰাটো এটকীয়া মুদ্ৰাটোৰ তল তুলনাত ভৰ বেছি গতিকে পাঁচটকীয়া মুদ্ৰাটোৰ জৰতা বেছি হ'ব এতিয়া তলত চোৱা আৰু এটা প্ৰশ্ন আছে তলত দিয়া উদাহৰণটোত ব বলটোৰ বেগৰ পৰিৱৰ্তন কিমান বাৰ হৈছে ঠাৱৰ কৰিবলৈ চেষ্টা কৰা এজন ফুটবল খেলুৱৈয়ে ফুটবলটো তেওঁৰ দলৰ অন্য এজন খেলুৱৈলৈ আগবঢ়াই দিছে মানে দলি কি বুলি ক'ম আমি ফুটবলটো মাৰি দিছে ফুটবলটো মাৰি দিয়াৰ লগে লগে তাৰ গতিৰ পৰিৱৰ্তন বেগৰ পৰিৱৰ্তন হ'লনে নাই স্থিতিশীল অৱস্থাত আছে যদিও তত সেইটো মাৰি দিয়াৰ লগে লগে সেই গতি লাভ কৰিলে তাত বেগৰ পৰিৱৰ্তন হ'ল অন্য এজন খেলুৱৈয়ে খেলুৱৈলৈ আগবঢ়াই দিছে যিজনে বলটো গ'ললৈ মাৰিছে আকৌ গ'ললৈ মাৰি দিওঁতে তেওঁ বস্তু বলটোৰ ওপৰত কি কৰিলে বেগৰ পৰিৱৰ্তন কৰিলে তাৰপিছতে সেই দুই নম্বৰ বাৰু পৰিৱৰ্তন হ'ল বেগৰ তাৰপিছত বিপৰীত দলৰ গ'ল ৰক্ষকজনে বলটো ধৰি তেওঁৰ নিজৰ দলৰ অন্য এজনৰ খেলুৱৈলৈ আগবঢ়াই দিছে গ'লকীপাৰজনে বলটো ধৰিলে তাৰপিছত আকৌ এজন বেলেগলৈ আগবঢ়াই দিছে তিনি নম্বৰবাৰ বেগৰ পৰিৱৰ্তন হ'ল অন্য এজন খেলুৱৈলৈ আগবঢ়াই দিছে প্ৰত্যক্ষ ক্ষেত্ৰত বলৰ যোগান ধৰা অভিকৰ্তাজনক চিনাক্ত কৰা প্ৰত্যেক ক্ষেত্ৰতে ছৰি প্ৰত্যেক ক্ষেত্ৰতে বলৰ যোগান ধৰা অভিকৰ্তাজনক চিনাক্ত কৰা প্ৰথমতে ফুটবলাৰজনে যেতিয়া প্ৰথম ফুটবল খেলুৱৈজনে নিজৰ দলৰ এজনলৈ মাৰিলে তেতিয়াও বলৰ পৰিৱৰ্তন হৈছিলে বেগৰ পৰিৱৰ্তন হৈছিলে আৰু সেইজনে যেতিয়া আকৌ গ'লৰ ফালে মাৰি পঠিয়ালে তেতিয়াও বেগৰ পৰিৱৰ্তন হৈছিলে গ'লকিপাৰজনে যেতিয়া ৰাখি নিজৰ আকৌ এজন দলৰ খেলুৱৈৰ ফালে মাৰি পঠিয়ালে তেতিয়াও বেগৰ পৰিৱৰ্তন হৈছিলে গতিকে এইকেইটা গোটেইকেইটা ক্ষেত্ৰতে বেগৰ পৰিৱৰ্তন হোৱা দেখা গৈছিল এতিয়া তিনি নম্বৰটো চোৱা গছৰ ডাল এডাল জোৰকৈ জোকাৰি দিলে কিছুমান পাত কিয় সৰি পৰে বাখ্যা কৰা এতিয়া ডাল এডাল যেতিয়া জোৰকৈ জোকাৰি দিওঁ প্ৰথমতে ডালডাল কি অৱস্থাত আছিল স্থিতিশীল অৱস্থাত আছিল জোৰকৈ জোকাৰি দিলে তাৰ পাতবিলাকে কি হ'ব গতি লাভ কৰিব কিন্তু আমি জৰতাৰ সূত্ৰটো শিকিছোঁ নিউটনৰ প্ৰথম গতি সূত্ৰ যে স্থিতিশীল থকা অৱস্থাত থকা বস্তু এটা সদায় স্থিতিশীল অৱস্থাতে থাকিব বিচাৰে সেইটো তাৰ প্ৰৱণতা গতিকে যেতিয়া আমি জোকাৰি দিওঁ গতি দিওঁ তেতিয়াহ'লে পাতবিলাকে যিহেতু স্থিতিশীল অৱস্থাত থাকিব বিচাৰে গতিকে পাতবিলাক কি হ'ব সেই প্ৰৱণতাটোৰ কাৰণে গছৰ পৰা সৰি পৰে এতিয়া চলন্ত বাছ এখনত হঠাৎ ৰৈ গ'লে আমি আগলৈ আৰু ৰৈ থকা বাছ এখন হঠাৎ তৰিত হ'লে আমি পিছলৈ যাওঁ কিয় এই প্ৰশ্নটোৰ উত্তৰ তোমালোকৰ কিতাপত ধুনীয়াকৈ দিয়া আছে তথাপিও মই কৈ দিওঁ এইটো কিহৰ কাৰণে হৈছে জৰতাৰ কাৰণে হৈছে চলন্ত বাছ এখনত যেতিয়া আমি চিটত বহি গৈ থাকো বাছখনৰ লগতে আমাৰ শৰীৰটোৱেও গতি লাভ কৰে হঠাৎ যেতিয়া ব্ৰেক মাৰি দিয়ে তেতিয়া হয় আমাৰ শৰীৰটোৱে স্থিতিশীল অৱস্থালৈ আহিব নিবিচাৰে আমাৰ শৰীৰটোৱে গতিশীল অৱস্থাতে থাকিব বিচাৰে সেইকাৰণে আমি আগলৈ গুচি যাওঁ বা ৰৈ থকা বাছ এখনত যেতিয়া আমি চিটত বহি থাকোঁ তেতিয়া কি হয় আমাৰ শৰীৰটো স্থিতিশীল অৱস্থাত থাকে আৰু যেতিয়া হঠাৎ চলাই দিয়ে তেতিয়া কি হয় আমাৰ শৰীৰটোৱে হঠাৎ গতি লাভ কৰাৰ কাৰণে সেই গতিক বাধা দিব বিচাৰে জৰতাৰ প্ৰৱণতাৰ কাৰণে সেইকাৰণে আমি পিছলৈ হাউলি যাওঁ তাৰপিছতে দলিচা এখন মাৰ মাৰিৰে কোবালে ধূলিবোৰ ওলাই আহে ব্যাখ্যা কৰা দলিচা এখন যেতিয়া আমি মাৰিৰে কোবাই দিওঁ ধূলিবোৰ ওলাই আহে এতিয়া মাৰিৰে কোবাই দিয়াৰ লগে লগে দলিচাখনে কি লাভ কৰিব গতি লাভ কৰিব কিন্তু তাত থকা ধূলিবিলাকৰ আগতে কি অৱস্থাত আছিল স্থিতিশীল অৱস্থাত আছিল হঠাৎ আমি গতি দি দিলোঁ তাৰ কাৰণে কি হ'ব ধূলিবিলাকে স্থিতিশীল অৱস্থাতে থাকিব বিচাৰিব তাৰ জৰতাৰ প্ৰৱণতাৰ কাৰণে গতিকে ধূলিবিলাকে কি হয় য'ত আছিলে তাতে থাকিব বিচৰাৰ কাৰণে আৰু দলিচাখন মাৰি দিওঁতে পিছলৈ গুচি যোৱাৰ কাৰণে ধূলিখিনি বাহিৰলৈ ওলাই আহে বাছৰ মুধচত ৰখা বস্তুবোৰ ৰছীৰে বান্ধি ৰাখিবলৈ কিয় কোৱা হয় এতিয়া বাছৰ মুধচত ৰখা বস্তুবোৰ ৰছীৰে বান্ধি ৰখা আমি সদায় দেখিছোঁ কিয় ৰাখিব লগা হয় যেতিয়া হঠাৎ বাছ এখন চলাই দিয়ে তেতিয়া বাছৰ মুধচত থকা বস্তুবিলাক স্থিতিশীল অৱস্থাত থাকে হঠাৎ চলাই দিলে সি গতি লাভ কৰাৰ কাৰণে স্থিতিশীল অৱস্থাতে থাকিব বিচাৰে যাৰ প্ৰৱণতাৰ কাৰণে গতিকে সি কি হৈ যাব পাৰে হঠাৎ মুধচৰ পৰা পৰি যাব পাৰে বা যেতিয়া বাছখন চলাই লৈ গৈ থকা হয় তেতিয়া বাছৰ মধেচত থকা বস্তুখিনিও গতিশীল অৱস্থাতে থাকিব আৰু ই গতিশীল অৱস্থাতেই থাকিব বিচাৰিব কিন্তু হঠাৎ ব্ৰেক মাৰি দিলে কি হয় ই স্থিতিশীল অৱস্থালৈ গুচি আহে গতিকে বস্তুখিনিয়ে স্থিতিশীল অৱস্থালৈ আহিব বিচৰা নাছিল সি গতিশীল অৱস্থাতে থাকিব বিচাৰিছিল কিয় বিচাৰিছিল জৰতাৰ প্ৰৱণতাৰ কাৰণে নিউটনৰ প্ৰথম গতিসূত্ৰ অনুসৰি গতিকে বস্তুখিনি কি হ'ব হঠাৎ আগলৈ গুচি গৈ পৰি যাবও পাৰে সেইকাৰণে বাছৰ মধেচত ৰখা বস্তুবোৰ ৰছীৰে বান্ধি ৰাখিবলৈ কোৱা হয় এতিয়া নিউটনৰ দ্বিতীয় গতিৰ সূত্ৰটো লিখা এতিয়া নিউটনৰ দ্বিতীয় গতিৰ সূত্ৰটো আমি চাই লওঁ গতি বিষয়ক দ্বিতীয় সূত্ৰ অনুসৰি বস্তুৰ ভৰ বেগৰ পৰিৱৰ্তনৰ হাৰ প্ৰয়োগ কৰা অসন্তুলিত বলৰ সমানুপাতিক আৰু পৰিৱৰ্তনৰ দিশ বলৰ দিশতহে হয় এতিয়া কি পালোঁ গতি বিষয়ক দ্বিতীয় সূত্ৰ অনুসৰি বস্তুৰ ভৰ বেগৰ পৰিৱৰ্তনৰ হাৰ প্ৰয়োগ কৰা অসন্তুলিত বলৰ সমানুপাতিক প্ৰয়োগ কৰা অসন্তুলিত বলৰ সমানুপাতিক মন্তি শুনিবা আৰু পৰিৱৰ্তনৰ দিশ বলৰ দিশতে হয় এতিয়া যিটো দিশৰ পৰা বল প্ৰয়োগ কৰা হয় সেই দিশ দিশটোৰ ফালৰ পৰিৱৰ্তনৰ দিশ বলৰ দিশতে হয় ভৰ বেগৰ পৰিৱৰ্তন সেই দিশতে হয় এতিয়া এটা আমি নতুন শব্দ পাইছোঁ ভৰ বেগ চাই লওঁ কি ভৰ বেগ কি ইয়াৰ এছাইক কি মই প্ৰশ্ন লিখি থৈছোঁ এনেধৰণৰ প্ৰশ্ন আহে কোনো এটা বস্তুৰ ভৰ আৰু বেগৰ পূৰণ ফলক ভৰ বেগ বোলে তোমালোকে ইতিমধ্যে বেগ কি পাই আহিছা ভৰো কি জানা গতিকে ভৰ আৰু বেগ দুয়োটা পূৰণ কৰিলে আমি কি পাওঁ ভৰ বেগ পাওঁ এতিয়া কোনো এম ভৰৰ বস্তু এটা ভি বেগেৰে গতি কৰিলে বস্তুটোৰ ভৰ বেগ পি সমান কি হ'ব এম ইন্টু ভি এম ভি হ'ব এতিয়া ভৰ বেগৰ এচাই একক কিলোগ্ৰাম মিটাৰ প্রতি ছেকেণ্ড ভৰৰ একক কি কিলোগ্ৰাম আৰু বেগৰ একক কি মিটাৰ প্রতি ছেকেণ্ড গতিকে দুইটা পূৰণ হ'লে কি হ'ব কিলোগ্ৰাম মিটাৰ প্রতি ছেকেণ্ড হ'ব এতিয়া আমি প্ৰথমটো প্ৰশ্নলৈ যাওঁ প্ৰথমটো প্ৰশ্নত চোৱাচোন নিউটনৰ দ্বিতীয় গতিসূত্ৰটো লিখা গতিসূত্ৰটো তোমালোকে লিখিব পাৰিবা প্ৰ ইয়াত প্ৰমাণ কৰিবলৈ দিয়া আছে এফ ইজ ইকুৱেল এম এ এই প্ৰশ্নটো কিন্তু অতি প্ৰয়োজনীয় পৰীক্ষাত আহি থকা প্ৰশ্ন চাওঁ আমি কেনেকৈ প্ৰমাণ কৰিব পাৰোঁ এতিয়া নিউটনৰ দ্বিতীয় গতিসূত্ৰ মতে বস্তুৰ ভৰ বেগৰ পৰিৱৰ্তনৰ হাৰ প্ৰয়োগ কৰা অসন্তুলিত বলৰ সমানুপাতিক এতিয়া প্ৰয়োগ কৰা অসন্তুলিত বল আমি এফ বুলি ধৰিলে আমি কি হ'ব এফটো কাৰ সমানুপাতিক বুলি লিখিব লাগিব ভৰ বেগৰ পৰিৱৰ্তনৰ হাৰৰ সমানুপাতিক ভৰ বেগৰ পৰিৱৰ্তন এতিয়া প্ৰথম অৱস্থাত যদি বস্তু এটা ভৰ বেগ পি ওৱান হয় আৰু পিছত অসন্তুলিত বল প্ৰয়োগ কৰাৰ পিছত ভৰ বেগ পি টু হয় তেতিয়াহ'লে ভৰ বেগৰ পৰিৱৰ্তনৰ হাৰ কি হ'ব পি টু মাইনাছ পি ওৱান বাই টি গতিকে তাৰ ওপৰত যিটো বল প্ৰয়োগ কৰিলোঁ সেইটো আমি এফ বুলি ধৰিলে এফ সমানুপাতিক কি লিখিব লাগিব পি টু মাইনাছ পি ওৱান বাই টি টিটো হৈছে সময় এতিয়া এফ সমানুপাতিক পি পি টুৰ জেগাত কি লিখিব পাৰোঁ এম ভি লিখিব পাৰোঁ আমি এইটো ভিটোৱে কি বুজাইছে অন্তিম বেগ আকৌ মাইনাছ পি ওৱানৰ জেগাত কি লিখিব পাৰোঁ এম ইউ লিখিব পাৰোঁ ইউটোৱে কি বুজাইছে প্ৰাৰম্ভিক বেগ হয়নে এইটো আমি ভৰৰ ভৰ বেগত চোৱাচোন আমি শিকি আহিছিলোঁ যে ভৰ বেগ কেনেকৈ উলিয়াই পি ইজ ইকুৱেল এম ভি কৰি পেলাই উলিয়াই হয়নে এতিয়া যিহেতু এইটো পি টুটো অন্তিম ভৰ বেগ গতিকে ইয়াত এম ভি লিখিছোঁ অন্তিম ভি বেগ ভি ধৰি পেলাই আৰু পি ওৱানটো যিটো প্ৰাৰম্ভিক ভৰ বেগ গতিকে ইয়াত কি লিখিছোঁ পি ওৱানৰ জেগাত এম ইউ ইউটো আমি প্ৰাৰম্ভিক বেগ বুলি ধৰিছোঁ এতিয়া এফ ইজ ডাইৰেক্টলি প্ৰপুলচনেল মানে সমানুপাতিক ইয়াত এমটো আমি কমন ল'ব পাৰোঁ কি থাকিলে ভি মাইনাছ ইউ থাকিলে তলত টিটো আছে পৰিৱৰ্তনৰ হাৰ উলিয়াবৰ কাৰণে আমি সময়ৰে হৰণ হৰণ কৰিব লাগিব ভৰ বেগৰ পৰিৱৰ্তন উলিয়াবলৈ পি টু মাইনাছ পি ওৱান কৰিব লাগে পৰিৱৰ্তনৰ হাৰ উলিয়াবলৈ কি কৰিব লাগে সময়ৰে হৰণ কৰিব লাগে সেইকাৰণে পি টু মাইনাছ পি ওৱান বাই টি আছে কিন্তু এতিয়া চোৱাচোন ইয়াত তিনি নম্বৰৰ শাড়ীটো এইটো শাৰী এইটো বুজি পাইছা ভৰ বেগৰ পৰিৱৰ্তনৰ হাৰ পি টু মাইনাছ পি ওৱান বাই টি আৰু ইয়াত পি টুৰ জেগাত কিয় এম ভিল লিখিলোঁ পি ওৱানৰ জেগাত কিয় এম ইউ লিখিছোঁ বুজি পাইছা ইয়াত এম কমনা শিল থাকিল কি ভি মাইনাছ ইউ বাই টি এতিয়া ভি মাইনাছ ইউ বাই টি মানে কি এইটো চোন মই লিখি থৈছোঁ সেইটো সমানে এ নহয়নে তৰণ নহয়নে এক্সিলৰেশ্যন গতিকে তাৰ জেগাত কি লিখিব পাৰোঁ আমি এ লিখিব পাৰোঁ হয়নে এফ ইজ ডাইৰেক্টলি প্ৰপ'চনেল টু এম এ এতিয়া এফ ইজ ইকুৱেল টু প্ৰপ'চনেল চিন উঠালে সমানুপাতিক চিন উঠালে আমি সদায় এটা ধ্ৰুৱক লিখিব লগা হয় সমান চিন ব্যৱহাৰ কৰিবৰ কাৰণে তেতিয়া সেই ধ্ৰুৱকটো মই কে বুলি লিখিছোঁ চোৱা এফ ইজ ইকুৱেল টু কে এম এ কেক আমি কওঁ সমানুপাতিক ধ্ৰুৱক বুলি এতি এতিয়া যদি কেৰমান ওৱান হয় তেতিয়াহ'লে এফ ইজ ইকুৱেল এম এ হ'ব এনেধৰণৰে আমি এই প্ৰমাণটো কৰিব পাৰোঁ এতিয়া চোৱা আমি পিছৰটো চাওঁ নিউট এক নিউটন বলৰ সংজ্ঞা দিয়া এতিয়া এক নিউটন বল এতিয়া আমি তাৰ আগতে জানিব লাগিব বলৰ এছাইকক কি নিউটন এতিয়া এক নিউটন বলৰ সংজ্ঞা দিয়া বা এছাইকক নিউটন আৰু আৰু এটা আছে কিলোগ্ৰাম মিটাৰ প্ৰতি ছেকেণ্ড স্কুৱেৰ এইটো কিন্তু বলৰ এচায়েক এতিয়া এক নিউটন বলৰ সংজ্ঞা দিয়া কেনেকৈ দিছোঁ এক কিলোগ্ৰাম ভৰৰ বস্তু এটাৰ ওপৰত যিমান পৰিমাণৰ বলে ক্ৰিয়া কৰিলে এক মিটাৰ প্ৰতি ছেকেণ্ড স্কুৱেৰ তৰণ সৃষ্টি কৰে সেই পৰিমাণৰ বলক এক নিউটন বল বোলে আমি এতিয়া ইতিমধ্যে পাই আহিছিলোঁ এ ফ ইজিকুৱেল কি হয় এফ ইজিকুৱেল এম এ হয় এতিয়া চোৱাচোন ইয়াত এইফালে ফ'ৰ্চ এফ ওৱান ওলাবৰ কাৰণে ইয়াত এম কি ল'ব লাগিব এক কিলোগ্ৰাম ল'ব লাগিব আৰু তৰণ কি ল'ব লাগিব এক মিটাৰ প্ৰতি ছেকেণ্ড স্কৈৰ ল'ব লাগিব হয়নে তেতিয়াহে কি ওলাব এইফালে এক নিউটন ওলাব এক পূৰণ এক পুৰ হ'লে এইফালে এক ওলাল কিলোগ্ৰাম মিটাৰ প্ৰতি ছেকেণ্ড স্কৈৰ হ'লেহে নিউটন ওলাব গতিকে এনেধৰণৰে আমি এক নিউটন বলৰ সংজ্ঞা দিব পাৰোঁ তাৰপিছত চোৱা আমাৰ এটা প্ৰশ্ন আহি থাকে যে ক্ৰিকেটাৰ এজনে বা খেলুৱৈ এজনে যেতিয়া বল এটা কেটছ কৰে ধৰে তেতিয়াহ'লে তেওঁ হাতখন তললৈ কিয় লৈ আহে বলটো ধৰাৰ লগে লগে তাৰ এটা তোমালোকক এটা চিত্ৰও দেখুৱাইছোঁ যোৱাচোন বলটো ধৰাৰ লগে লগে তেওঁলোকে হাত দুখন তললৈ লৈ আহিছে তাৰ কাৰণটো হৈছে এইটো আমি ইয়াত এইটো জৰিয়তে বুজিব পাৰিম এ ফিজিকেল এমেই হয় গতিকে এ ফিজিকেল এম এৰ জেগাত কি লিখিব পাৰোঁ ভি মাইনাছ ইউ বাই টি লিখিব পাৰোঁ এয়া চোৱাচোন তলত কি আছে টি আছে টিটো কি সময় এতিয়া ক্ৰিকেটাৰজনে যেতিয়া বলটো ধৰিলে আৰু হাত দুখন তললৈ লৈ আহিল তেতিয়াহ'লে কি হ'ল বাৰু টিটো সময়ৰ পৰিমাণ বলটো ধৰাৰ সময়ৰ পৰিমাণ বঢ়াই দিলে নে নাই এতিয়া যিহেতু তলত টিটো সময়টো হৰণ হৈ আছে সময়ৰ পৰিমাণ বাঢ়ি গ'লে এফৰমান কি হ'ব কমি যাব বুজি পাইছেনে টিটোৰ মান যেতিয়া বেছি হ'ব দুই ছেকেণ্ড আছিলে ধৰিলোঁ আদি দুই ছেকেণ্ডত যিমান বল প্ৰয়োগ হ'ব টিৰ মান যদি ফাইভ ছেকেণ্ড হৈ যায় তেতিয়াহ'লে এফৰ মান আৰু কমি নাযাবনে দা এইটো বস্তু এটা ডাঙৰ বস্তুৰে ভাগ কৰিব লগা হৈছে গতিকে এফৰ মান কমি যাব গতিকে কি হয় ব বলটো এফটো কি এতিয়া এই বলটোৱে খেলুৱৈজনৰ হাতত প্ৰয়োগ কৰা বলৰ পৰিমাণ নহ'বনে গতিকে যিহেতু এফ কমি যায় সময় বাঢ়ি যোৱাৰ লগে লগে গতিকে খেলুৱৈজনে সেইকাৰণে হাতত কমকৈ আঘাত পায় সেইকাৰণে তেওঁ বলটো ধৰোঁতে হাত দুখন তললৈ লৈ যায় এতিয়া আমি পিছৰটো চাওঁ গতি বিষয়ক তৃতীয় সূত্ৰ গতি বিষয়ক প্ৰথম সূত্ৰ প্ৰথম দুটা সূত্ৰই প্ৰয়োগ কৰা বলে কেনেকৈ গতিৰ পৰিৱৰ্তন কৰে তাৰ বৰ্ণনা দিয়ে আৰু লগতে বল নিৰ্ণয়ৰ উপায় এটা দিয়ে গতি বিষয়ক তৃতীয় সূত্ৰ মতে বস্তু এটাই আন এটাৰ ওপৰত বল প্ৰয়োগ কৰিলে আনটো বস্তুৱে তাৎক্ষণিকভাৱে প্ৰথমটোৰ ওপৰত ওলোটা বল প্ৰয়োগ কৰে এই দুটা বলৰ মান সদায় সমান কিন্তু দিশ বিপৰীত এই বল দুটাই দুটা বেলেগ বেলেগ বস্তুৰ ওপৰত ক্ৰিয়া কৰে আৰু কেতিয়াও একেটা বস্তুৰ ওপৰত কেতিয়াবা একেটা বস্তুৰ ওপৰতো ক্ৰিয়া কৰে এতিয়া এইটোকে একেবাৰে সহজতে ক'লে এনেধৰণেৰে আমি ক'ব পাৰোঁ প্ৰতিটো ক্ৰিয়াৰে এটা সমান কিন্তু বিপৰীতমুখী প্ৰতিক্ৰিয়া আছে একেবাৰে চমুকৈ ক'বলৈ হ'লে প্ৰতিটো ক্ৰিয়াৰে এটা সমান আৰু বিপৰীতমুখী প্ৰতিক্ৰিয়া আছে এতিয়া তোমালোকে চৰাই আকাশত উৰি যোৱা দেখিছা চৰাই বাৰু আকাশত কেনেকৈ উৰিবলৈ সক্ষম হয় চৰাই চোৱাচোন পাখিকেইখন যেতিয়া মাৰি থাকে তেতিয়া পাখিকেইখনেৰে কি কৰে বায়ু পিছলৈ ঠেলি গৈ থাকে সেইকাৰণে চৰাইটোৱে বায়ুখিনি যেতিয়া পিছলৈ ঠেলিলে সেইটো এটা ক্ৰিয়া হ'ল তাৰ বিপৰীতমুখী প্ৰতি ক্ৰিয়া কি হ'ল চৰাইটো আগলৈ গুচি গ'ল সমান এটা ক্ৰিয়া হৈছে তাৰ বায়ুখিনি পিছলৈ ঠেলাৰ কি হৈছে চৰাইটো আগলৈ আগবাঢ়িছে গতিকে চৰাই আকাশত কেনেকৈ উৰে তাত কি সোমাই আছে নিউটনৰ তৃতীয় গতি সূত্ৰটো সোমাই আছে এতিয়া বন্দুকৰ এতিয়া গুলি যেতিয়া ফুটোৱা হয় গুলি ফুটাওতে বন্দুকৰ ওপৰত এটা প্ৰতিক্ষেপ বল প্ৰয়োগ কৰে কিহে বন্দুকৰ গুলীটোৱে আমি জানো বন্দুকৰ গুলীটো বহুত বেছি বেগত ওলাই যায় বহুত বেছি বেগত ওলাই যোৱাৰ কাৰণে তাত কি হয় বন্দুকটোৱে কিন্তু সমানে পিছলৈ গুলীটোৱে ঠেলি থৈ যায় গতিকে এইটো কিহৰ কাৰণে হৈছে নিউটনৰ তৃতীয় গতিসূত্ৰৰ কাৰণে হৈছে এতিয়া ইয়াত এটা প্ৰশ্ন আছে চাওঁ যদি ক্ৰীড়া সদায় প্ৰতিক্ৰিয়াৰ সমান তেন্তে ঘোঁৰা এটাই গাড়ীখন কেনেকৈ টানিব পাৰে ব্যাখ্যা কৰা ক্ৰীড়া সদায় প্ৰতিক্ৰিয়াৰ সমান হয়নে এইটো আমি পাই আহিছোঁ সমান আৰু কিহত হয় বিপৰীত দিশত হয় এতিয়া ঘোঁৰা এটাই যেতিয়া গাড়ীখন আগলৈ টানে গাড়ীখনেও পিছলৈ টানিব লাগে চা কথাটো ভাবিলে তেনেকুৱা নহয়নে কিন্তু ঘোঁৰাটোৱে বল প্ৰ ক'ত প্ৰয়োগ কৰিছে ঘোঁৰাটোৱে ভৰিৰে নিজৰ ঠেঙৰে মাটিত বল প্ৰয়োগ কৰিছেনে নাই মাটিত বল প্ৰয়োগ কৰাৰ লগে লগে তললৈ বল প্ৰয়োগ কৰিছে হয়নে আমি খোজকাঢ়োঁতেও একেটাই কাম কৰোঁ তাৰ বিপৰীতে কি হৈছে মাটিয়ে এটা বিপৰীতমুখী প্ৰতিক্ৰিয়া গাড়ীখনৰ ওপৰত প্ৰ প্ৰয়োগ কৰিছে তাৰ কাৰণে গাড়ীখন আগলৈ আগবাঢ়ে এতিয়া চোৱাচোন দুই নম্বৰ প্ৰশ্নটো অগ্নি নিৰ্বাপক বাহিনীৰ কৰ্মী এজনে তীব্ৰ বেগেৰে পানী ওলোৱা পাইপৰ মূৰটো ধৰি ৰাখোঁতে কিয় অসুবিধা পায় কাৰণটো নিউটনৰ তৃতীয় গতি সূত্ৰৰ জৰিয়তে আমি ব্যাখ্যা কৰিব পাৰোঁ আমি ক'ব পাৰোঁ যে প্ৰতিটো ক্ৰীড়াৰ এটা সমান আৰু বিপৰীতমুখী প্ৰতিক্ৰিয়া আছে যেতিয়া পানীৰ পাইপডালৰ তীব্ৰ বেগেৰে পানীৰ পাইপডালৰ মূৰেৰে পানী ওলাই আহে তেতিয়া পাইপডাল আগ পানী আগলৈ যেতিয়া যায় তেতিয়া পাইপডাল সদায় কি কৰিব পানীৰ বেগে পিছলৈ ঠেলিব বিপৰীতমুখী প্ৰতিক্ৰিয়া হিচাপে গতিকে অগ্নি নিৰ্বাপক বাহিনীৰ কৰ্মীজনৰ কাৰণে পাইপডাল ধৰি ৰখা অসুবিধা হয় এতিয়া আৰু এটা চাওঁ ভৰ বেগৰ সংৰক্ষণ সূত্ৰ এতিয়া সেইটো বুজিবৰ কাৰণে আমি দুটা বল লৈছোঁ বল দুটা চোৱা এম এ ভৰৰ আৰু এম বি ভৰৰ দুটা বল লৈছোঁ এতিয়া বল দুটাই কি কৰিছে এম এ বলটোৱে গৈ এম বি বলক ভৰৰ বলক খুন্দা মাৰিছে এম এ ভৰৰ বলটো কি বেগত গৈছে ইউ এ আৰু এম বি ভৰৰ বলটো কি বেগত গৈছে ইউ বি হ'ল এ দুটা বেগত যেতিয়া গ'ল আৰু এতিয়া সিটোক খুন্দা মাৰিলে কি হ'ব বল দুটা আঁতৰি আহিব হয়নে এনেকুৱা ঘটনা আমি দেখিয়ে আছোঁ এতিয়া বল দুটা আঁতৰি অহাৰ পিছত এম এ ভৰৰ বলটো আমি ধৰি লৈছোঁ ভি এ বেগৰে আঁতৰি গ'ল আৰু এম ভি বি ভৰৰ বলটো ভি বি বেগেৰে আঁতৰি গ'ল এতিয়া তাত কি হয় আমি চাওঁ চোৱাচোন আমি নিউটন নিউটনৰ তৃতীয় গতিকূত্ৰ মতে পাই আহিছোঁ প্ৰতিটো ক্ৰীড়াৰে এটা সমান আৰু বিপৰীতমুখী প্ৰতি ক্ৰিয়া থাকে মানে সমান বল প্ৰয়োগ হয় এইটোৱে আনটোৰ ওপৰত কিন্তু বিপৰীতমুখী হয় সেইকাৰণে প্ৰথমটো ক্ষেত্ৰত খুন্দা খাওঁতে যিটো বল প্ৰয়োগ হ'ল এইটো চোৱাচোন মই ধৰি লৈছোঁ এফ এ বি এ বলটোৱে গৈ পেলাই এম এ ভৰ বল বলটোৱে গৈ পেলাই এম বি ভৰৰ বলটোক খুন্দা মাৰিছেগৈ সেইটো কাৰণে এইটোক ধৰিছোঁ মই এফ এ বি আকৌ দ্বিতীয়টো ক্ষেত্ৰত কি হৈছে বল দুটা আঁতৰি গৈছে বি বলটো আঁতৰি গৈছে এ বলটোৰ পৰা বিপৰীত দিশত আঁতৰি গৈছে দুয়োটা গতিকে এইটোক আমি ধৰিছোঁ মাইনাছ এফ বি এতিয়া চাওঁ আমি কেনেধৰণৰ আমি অংকটো কৰিব পাৰোঁ এতিয়া এফ মানে কি পাইছিলোঁ এফ ইজিকুৱেল এম এ পাইছিলোঁ গতিকে ইয়াত কি লিখিছোঁ এম এ ইয়াত চোৱাচোন এম এ ইয়াত চাফিক্স হিচাপে লিখিছোঁ এ বলটোৰ বিষয়ে বুজাবলৈ আৰু এ কেপি তৰণ তৰণটো কি লিখিব এতিয়া ভি এ মাইনাছ ইউ এ বাই টি হ'ব কাৰণ প্ৰথম বলটো কি হৈছিলে এম এ ভৰৰ বলটো ইউ এ বেগৰে গৈছিলে আৰু ভি এ বেগৰে উভতি আহিল গতিকে তৰণ কি হ'ব ভি এ মাইনাছ ইউ এ বাই টি হ'ব হয়নে গতিকে ইয়াত আমি এনেধৰণে লিখিছোঁ দ্বিতীয়টো বলৰ ক্ষেত্ৰত যাৰ ভৰ আছিলে এম বি তেতিয়া তাৰ কি হ'ল সেই বলটো প্ৰথমতে ইউ বি বেগৰে গৈছিলে আৰু উভতি আহিল ভি বি বেগৰে গতিকে তাত তৰণ হ'ব ভি বি মাইনাছ ইউ বি বাই টি গতিকে এইটোত কি পালোঁ চোৱা আমি এতিয়া এইটো নামি পালোগৈ দুইটা যেতিয়া আমি পূৰণ কৰি দিম এম এ ভি এ মাইনাছ এম এ ইউ এ ইজকুৱেল মাইনাছ এম ভি ই ভি বি প্লাছ এম বি ইউ বি হ'ল এতিয়া আমি এইটোক যেতিয়া সজাই পেলাই লিখোঁ তেতিয়া আমি পাওঁ এম এ ভি এ প্লাছ এম ভি বি ভি বি ইজ ইকুৱেল এম এ ইউ এ প্লাছ এম বি ইউ বি এইটো ওলোটা হ'ল লিখা ইয়াত চোৱা এতিয়া সংঘাতৰ আগৰ ভৰ বেগ এইটো সংঘাতৰ আগৰ ভৰ বেগ এইটো সংঘাতৰ আগৰ ভৰ বেগটো সদায় কি হৈছে সংঘাতৰ পিছৰ ভৰ বেগৰ সৈতে সমান দিছে হৈছে ভৰ বেগ মানে কি আছিলে এম ভি হয়নে মা এম ভি ইয়াতো এম ভি এইটো ভৰ বেগ এইটো ভৰ বেগ এইটো ভৰ বেগ এইটোও ভৰ বেগ এতিয়া সংঘাতৰ আগৰ ভৰ বেগেইটো কাৰ সৈতে সমান হৈছে সংঘাতৰ পিছৰ মুঠ ভৰ বেগৰ সৈতে সমান হৈছে গতিকে এইটোৱেই হৈছে ভৰ বেগৰ সংৰক্ষণ সূত্ৰ এতিয়া এইটোকে মই লিখি থৈছোঁ ভৰবেগৰ সংৰক্ষণ সূত্ৰ বাহ্যিক অসন্তুলিত ক্ৰিয়া নকৰা পৰ্যন্ত দুটা বস্তুৰ সংঘাতৰ আগৰ মুঠ ভৰ বেগ সংঘাতৰ পিছৰ মুঠ ভৰ বেগৰ সৈতে সমান হয় এইটো আমি পৰীক্ষাত প্ৰশ্ন আহিব লাগে আহিব পাৰে যে ভৰ বেগৰ সংৰক্ষণ সূত্ৰটো লিখা তেতিয়াহ'লে আমি এইটো লিখিব লাগিব আৰু প্ৰমাণটো আমি এই প্ৰমাণটো আগবঢ়াব লাগিব এতিয়া তোমালোকলৈ পিছৰ ভিডিঅ'টোত মই এই পাঠটোৰ যিকেইটা অংক আছে সেই অংককেইটা লৈ আহিম ধন্যবাদ